be cool, hon kiri. In bahu na di love lagi. In bahu na di love lagi. In hall no mahabahu Brahmaputar na sani. Hey dore oi na sani. In baru misingko sari. Hey na na jati love lagi.ধন্যবাদ মোৰ দুৱাখে ইমানতে সামৰণি মাৰিছোঁ বিমল প্ৰা ডাঙৰীয়াৰ লগতে ৰম্ব গগৈ ডাঙৰীয়াৰ লগতে সন্মুখত বহি থকা সকলো গণ্যমান্য ব্যক্তিৰ লগতে এই জনসমুদ্ৰ বিহুবিলা ৰাইজলৈ মই পুনৰ বিহু লগ জনাই মোৰ দুৱাখে সামৰণি মাৰিছোঁ ধন্যবাদ আজি এই বাকৰিত সমবেত হোৱা আটাইকেইগৰাকী দৰ্শকক আমি সংযোগ কৰিবলৈ অনুৰোধ জনাইছোঁ লগতে আমি মঞ্চলৈ আদৰিছোঁ মই এটি বিহু এতিয়া সময়ৰ লগত মই প্ৰথমে কৈছিলোঁ হয় অনুষ্ঠান ময়ো এটা অনুষ্ঠান পাতিছোঁ কিন্তু আমি পৰম্পৰা ৰক্ষা আৰু পৰম্পৰাৰ লগতে সময়ৰ যি আহ্বান এই কথাখিনিও আমি আলোচনা কৰি বিহু অনুষ্ঠিত সময়ত বহুখন হৈছে আমি 15খন বিহুতলীত মই এতিয়া সমষ্টিত অংশগ্ৰহণ কৰিলোঁ আৰু 10খনমান আছে প্ৰায় 25খন বিহুতলী এনেধৰণে ইয়াতে উদযাপিত হৈছে এবাৰ মই ভাবিছোঁ মানুহৰ এই স্বৰ্গ দেউলালে এই বাটচৰা মুখলৈ ঐ দুলিয়াই পাতিলে ঐ দুলা ঐ দুলিয়াই পাতিলে ঐ দুলা ঐ কানহত জিলিকিলে নৰাজাঙে ফায়ে ঐ ঐ গাতে গুমে চেঙৰ চোলা ঐ দিচাং দি কৌ ধন কিৰি বহু নদী লগ লাগি হল নো মহাবাহু ব্ৰহ্মপুত্ৰৰ নাচনী ঐ এইদৰে ঐ নাচনী বড়ো মিচিং কছাৰী নানা জাতি লগ লাগি হল নো অসমীয়া মহাজাতি নাচনী এনেধৰণৰ বিহু আমি গাই থাকোঁ গাই আছোঁ গাই থাকিম এই সাতভনী হওক বা আমাৰ অসমৰ বিভিন্ন জাতি জনগোষ্ঠী আমি কেনেকৈ সংমিশ্ৰণ হ'লোঁ এই শক্তিশালী জাতিটোক আমি বিশ্ব দৰবাৰ প্ৰতিষ্ঠা কৰিম এই সংকল্পৰে আমি এই বিহু উদযাপিত কৰোঁ এইখিনি যাতে আমি অসমীয়াই প্ৰতিটো ক্ষেত্ৰত মনত ৰাখে লক্ষ্য কৰি আহিছোঁ যে যেতিয়া এনেকুৱা ধৰণৰ এটা বিহু সন্মিলন অনুষ্ঠিত কৰা যায় আমাৰ মানুহৰ মনত এটা টেণ্ডেঞ্চি আৰম্ভ হৈ গ'ল ফাংচন চাবলৈ যাম আমি বিহু সন্মিলন বুলি কোৱাৰ লগে লগে হুঁচৰি কেইযোৰা হ'ব সেইটো কথা নাপাতোঁ কোন শিল্পী আহিব ঠিক আছে শিল্পী আহক শিল্পী অহাত আমাৰ কোনো ক'বলগীয়া নাই শিল্পী আমি সন্মান কৰোঁ কাৰণ আজি এই অনুষ্ঠান আমি শিল্পৰে ভৰাই তুলিছোঁ গতিকে শিল্পীটো সম্পূৰ্ণ শ্ৰদ্ধা জনাওঁ কিন্তু তাৰ সমান্তৰালভাৱে আমি কিছু কথা আলোচনা কৰাৰ প্ৰয়োজনীয়তা আছে ৰাতি 12টা বজাত দেখোঁ বহু ঠাইত মুকলি সভা হয় 12টা বজাত মুকলি সভা মই বহুতবাৰ আমাৰ ৰাজ্যৰ কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনৰ সম্পাদক একেলগে হাত দুখন মোৰ মনত আছে সেইটো সময়ত আমি দিনত মৰি দিব নোৱাৰা অৱস্থা হয় চব দিনত বিহু চাব আহে আৰু অলপ দিনৰ পৰা দেখিছোঁ যে ৰাতিহে আহে আৰু বহুত ডাঙৰ ডাঙৰ সংগঠনেও পাতে তেওঁলোকেও ৰাতিয়ে মুখ্য অতিথি কৃষ্ণ গুপ্তা ষ্টুডিঅ'তো উপস্থিত হয় মই দেখিছোঁ এই কথাৰেতো কথা নহয় গতিকে আমি কৈছোঁ যে 11টা বজাত আমি আমাৰ ক্ৰীড়া প্ৰতিভাসকলৰ লগত কথা পাতিম আমাৰ ছাত্ৰ ছাত্ৰীসকল আহিব লাগে আহ্বান জনাইছোঁ ছাত্ৰ ছাত্ৰীসকল আহিছে যোৱাকালি শিক্ষাৰ ওপৰত পাতিছোঁ আধ্যাত্মিকতাৰ ওপৰত পাতিছোঁ অট্টালিকা প্ৰভুক মাতিছোঁ মহাবিদ্যালয়ৰ অধ্যক্ষক মাতিছোঁ ভাস্কৰ্য শিল্পী মাতিছোঁ সুৰকাৰ মাতিছোঁ গীতিকাৰ মাতিছোঁ অৰুণাচলৰ আহিছে নাগালেণ্ডৰ আহিছে আৰু আমি যোৱাকালি আমাৰ শিক্ষক সমাজক আহ্বান জনাইছিলোঁ আপোনালোকে যোগদান কৰক